ও মন তোরা একেটা সাথীতে দুটাকে দৌড়া, মালা পিন্ধা জনে সোয়ালি পাব, সাথী ধরা জনে বুন্দা চোর খাব। ইমান ধুনিয়া গান দেখা যায়, কিবা হল নেকি? অ কলি আহিছিলি চোন। অ বামা, মই ধুনুক লগ কৰিবলৈ আহিলো। ভালে কৰিলি, তহঁতি দুজনী বহি থাকচোন। আৰে কলি, তুমি কেতিয়া আহিলা? এই জাষ্ট আহিলো মনোবা। কলি ধুনীয়া বহাচোন। কলি, তোমালোকৰ ঘৰত চবৰে ভালনে? অ মনোবা, আমাৰ ঘৰত চবৰে ভাল। পাপাৰ খালি পেটটো কিবা বেয়া হৈ আছে, কালি ঢেৰ মাছ খালে, গম পাইছানে? আমাৰ ঘৰতো কালি ঢেৰ মাছ নহয়। অই মিছা কথা কেলে কৈছ? তুমি মনে মনে থাকা। কলি, তুমি গুচি নাযাবা দেই, মই আহিম, কথা পাতিমহি তোমাৰ লগত। মই অকণমান ঘৰৰ ভিতৰত কাম কৰি লওঁ। হ'ব বামা, ঠিক আছে, তুমিজনীয়ে ধুনীয়াকৈ কথা পাতি থাকা দেই। মনোবা ধৰো, এতিয়া যে প্ৰিয়ংকাও আহিব ইয়ালে। অঁ, তোমালোকে কিবা কামত আহিছা নেকি? নাই, লকডাউনৰ পৰা আমি মানে ওলাবই পৰা নাই নহয়, সেইটো কাৰণে আমি বোলো তোমালোকৰ ঘৰতে ফুৰিবলৈ আহিলোঁ। ধুনু, তুমি গা ধুই লোৱাগৈ যোৱা। মনোবাই এতিয়া কথা পাতি লওক কলিৰ লগত, তুমি গা ধুই লোৱা। হ'ব মা, মই গাটো ধুই লওঁগৈ। কলি দিয়ে, তুমি মনোবাৰ লগত কথা পাতাচোন, মই গা ধুই আহোঁগৈ দেই। আৰু কোৱাচোন তোমালোকৰ খবৰ খাতিবিলাক ভালকৈ। স্কুল খুলিব নে এইমাহত? জানো আৰু দেই, খুলিব নে নুখুলে। মইতো ভালেই পাইছোঁ। ভালেই হৈছে, ক্লাছ ক্লাছ নহয়। হেল্ল' মনোবা, ভালনে তোমাৰ? অঁ প্ৰিয়ংকা, আহা আহা, বহাই বহাই। অঁ ঠিক আছে। তুমি মাছৰ কথা কি কৈ আছিলে? আজি হাজাৰ আগত ভাল লেভেল তোমাৰ এতিয়া। নাই একো নাই, কালি মানে আমাৰ মানে ঘৰত ঢেৰ মাছ যে, মাছ খাই খাই আমাৰ পাপাই মানে একদম বেমাৰ হৈ গৈছিলে। অঁ হয় নেকি? মাছৰ কথা ক'লে আমাৰ ককালেহে মনত পৰে জানা। আমাৰ ককাই যে একে জালতে 50-60 কেজি মাছ ধৰে, আৰু পিছত যে পাপাহঁতে গাড়ী লৈ গৈ এনেকৈ। অঁ হয় নেকি? কলি বেটি লেভেল চা, ৰহ মই দি আছোঁ। এইটোতো সাধাৰণ কথা, 50 কেজি জালত ধৰাটো। আমাৰ ককাৰ কথা শুনা, আমাৰ ককাই বৰশীতে 20-30 কেজি মাছ ধৰিছিলে। তেনেকুৱা 2-3টা মাছ ধৰে আৰু আমি গোটেই মাহটোৱে খাওঁ। বৰশীত 20-30 কেজি ডাংডাল ভাগি নাযায় নেকি? আমাৰ ককাই ডাং ভাগি গ'লেও ৰছীডালতে বগাই বগাই গৈ পিনি মাছটো ধৰিহে এনেকৈ। পালিছে, ৰস দি আছো। এইবোৰতো সাধাৰণ কথা, আমাৰ কৰা কথা শুনা। তোমালোকে কি 20-50 কেজি কথা কৈ আছা? আমাৰ ঘৰ যে সেইফালে দেখিছা যে খালটো আছে যে, চাইডতে বাৰী খাল, চাইডতে তাতে আমাৰ ককাই এটা চেপা পাতিছিলে। সেই চেপাটোত তিমি মাছ লাগিলে নহয়, গোটেই মানুহে আহি পিনিহে সেই মাছটো উলিয়াব পাৰিছে। অঁতো তিমি মাছ ধৰিছে আমাৰ ককাই। যাওঁগৈ মই, তিমি মাছ খালত ওলাবনে? লেভেল দিলেও অকণমান হিচাপত দিব লাগে আৰু, খালত তিমি মাছ ওলাইছে। সঁচাকৈ মনোবা, তুমি বৰ বেলেগ লেভেল দিছা। খালতনো তিমি মাছ ওলাই নে, ইমান ফাটা লেভেল দিয়ে। ময়ো যাওঁগৈ দেই, তিহঁতে লেভেল মাছক লেভেল দিবলৈ আহে। পাইছে মজা।